Hey guys, কি খবর? গুড মর্নিং। মোৰ খবৰ বহুত ভাল আৰু সকলোলৈকে ৰঙালী বিহুৰ বহুত বহুত হিয়া বৰা শুভেচ্ছা জনালোঁ আৰু সকলো যাতে ভালে কুশলে থাকে। আৰু আজি মানুহ বিহু হয়, গতিকে আমাৰ মায়ে একদম পূৰা মা হালধি পিচি আছে। তো আজি চবে লগাব ন, তো ভণ্টি যাবগৈ আজি তাইৰ প্ৰগ্ৰেমৰ কাৰণে। আৰু ময়ো আজি এটা বিছনাৰ পৰাই ষ্টাৰ্ট কৰিলোঁ ভিডিঅ'টো। আৰু চাওক ইমান ধুনীয়া কালাৰ হৈছে জেতুকাৰ, এইখনো দেখাই দিছোঁ আপোনালোকক। এইখন চাওক কি ধুনীয়া লাগিছে। তো সপোন চাগে উঠিলে ময়ো উঠোঁ আৰু আৰু উঠি কৰি সকলোবোৰ দেখাম আপোনালোকক আজি দিনটো কি কি কৰোঁ। আৰু আজিৰ পৰা মোৰ ষ্টাৰ্ট হ'ব ৰিহাৰ্চেল, আজি শনিবাৰ ন, গতিকে আজিৰ পৰা ৰিহাৰ্চেল ষ্টাৰ্ট কৰিম। মানে মই এটা প্ৰগ্ৰেম পাইছোঁ, আপোনালোকক যে কৈছিলোঁ ছাৰপ্ৰাইজ এটা আছে বুলি, তো প্ৰগ্ৰেমটোৰ কাৰণে মই প্ৰিপেৰেশ্যন কৰিব লাগিব। আৰু আজি ইয়াততো ভণ্টিও যাব, তো চাই থাকক মোৰ ভিডিঅ'টো একদম স্কিপ নকৰাকৈ। আৰু সকলোলৈকে হেপী বিহু আৰু সকলো যে ভালে কুশলে থাকে। এয়া হ'ল মাহ, আৰু এয়া হ'ল হালধি, আৰু এইফালে মা বহি আছে, নেদেখাও মাক, একেবাৰে গা পা ধুই কৰি দেখুৱাই আছোঁ আপোনালোকক। আৰু এটা বস্তু দেখুৱাম, এইডাল চাওক, এইডাল বৰ ধুনীয়া। ভণ্টিয়ে লৈ যাব এইডাল, আৰু মই নাপাওঁ সহজ, মই লগাব নাপাওঁ আৰু, ভণ্টিয়ে নিব। মই ঘৰ মুচিলোঁ, তাৰপাছত ঘৰ চৰ মুচি পেলাই এতিয়া আৰু গা চা ধুম আৰু আৰু মাহ হালধিও লগাম। এনেকৈ আহোঁচোন, আমাৰো ভিতৰতনো কি কৰি আছে চাওঁ। কি কৰিছ গাইজ? মাহ হালধি ঘঁহি তাইৰ অৱস্থাটো চাওকচোন, মানে তাই খুব বেয়া পায়, কৰকৰীয়া হৈ যায় যে লাষ্টত শুকাই গ'ল, শুকাই গ'লে। সেইকাৰণে তাই মানে আইনা চাই চাইহে মাহ হালধি লগাই আছে। তোৰ তোৰ জেতুকা দেখাই দে, কি ধুনীয়া হৈছে আমাৰ কালাৰ। আমি কালি ৰাতি লগালোঁ, কালি ৰাতি লগালোঁ, কি ধুনীয়া হৈছে। আৰু আজি ভণ্টি যাব আৰু প্ৰগ্ৰেমৰ কাৰণে, তো মোৰ ভিডিঅ'বিলাক চাই যাওক। মই ইটো সিটোকে কৰি আছোঁ, সকলো কাম দেখুৱাই থাকিম, সকলোবোৰ দেখুৱাই থাকিম। আৰু আজি আমাৰ ঘৰত আলহী আহিব, আৰু কোন আহিব মই আপোনালোকক অলপ পাছত কৈ আছোঁ, গতিকে চাই থাকক মোৰ ভিডিঅ'। লগাই ল'লোঁ একদম মাহ হালধি ধুনীয়াকৈ, একদম গায়ে চায়ে ভৰিয়ে চৰিয়ে। তো চবে ল'লে, পাপাই ল'লে, মায়ে ল'লে, মই ল'লোঁ, ভণ্টিয়ে ল'লে, ভণ্টি গা ধুলে, আৰু এতিয়া ময়ো গা ধুম আৰু তাৰপিছতে আপোনালোকৰ ওচৰত আহি আছোঁ। একদম মুখখন টানি টানি ধৰে তাৰপিছত, আৰু সকলোৱে লগাওক, বিৰাট ভাল ছালৰ কাৰণে। আৰু বছৰত এবাৰ ল'বই লাগে যিহেতু বিহুৰ সময়তে মিলোৱা হয়, গতিকে সকলোৱে ল'ব, সানিব, বহুত ভাল হয় স্কিনৰ কাৰণে। আৰু আৰু কি ক'ম আৰু, আৰু মোৰ মোৰ ফালৰ পৰা আপোনালোক সকলোকে মোক বিহু খাবলৈ নিমন্ত্ৰণ জনাইছোঁ, গতিকে সকলো আহিব বিহু খাবলৈ। আৰু বাকী চাই থাকক, আৰু একেবাৰে গা ধুই আহি আছোঁ। নমো নমোকণ কৰি ল'লোঁ আৰু, তাৰপিছতে আৰু চাব। এয়া চাওক আমি গা পা ধুই ৰেডি, আৰু মা ভালকৈ দেখুৱাচোন, জেতুকা দেখুৱা। অ' জেতুকা মায়ে লৈছে, অঁ আচ্ছা মায়ে নখত লৈছিলে। তো কেনেকুৱা লাগিছে ক'ব। আৰু এইটো মানে মোৰ ভণ্টিয়ে দিছে, আৰু কেনেকুৱা লাগিছে ক'ব, কমেণ্ট কৰিব। ভাল লাগিছে ন, ভাল লাগিছে। এইজনী বহি আছে ভকত বহা দি, তোমালোকে
Oh, he said that was Julia, Julia. So it is all bad gun. আমি হুৰিয়ে জনে মাতিছে বিহু খাবলে আৰু মানে মাতি আছে আগৰ পৰাই গতিকে তালে যাম হুৰিজনী ঘৰলে আৰু ভণ্টি যাব যায় আজি এটো কাৰণে মাতিছে আৰু তাইক আৰু চাই যাওক আৰু আজি আমাৰ ঘৰত কোন আহিব মই অথনি কৈছিলোঁ যে আলহী আহিব বুলি ক'লোঁ আলহী আচলতে তিতাবৰৰ পৰা আহি আছে ভণ্টি জাগত গান গাব এইবাৰ মণ্টুমণিদাৰ ভায়েক আহি আছে আজি আমাৰ ঘৰত আৰু গতিকে দেখাই থাকিম আৰু তেওঁলোকৰ লগত যদি কথা বতৰা হয় তেনেহ'লে নিশ্চয় মই ব্লগত সোমাই দিম আপোনালোকে চাব সেয়াই আৰু তো চাই থাকিব মোৰ ভিডিঅ' নালাগিল তুমি খোৱা বোলা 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 চাই থাকক মোৰ ভিডিঅ' স্কিপ নকৰাকৈ আৰু এয়া চাওক মায়ে একদম ধুনীয়াকৈ বিচনীবোৰ আজি ধুই দিছে আৰু আজিৰ পৰা যিহেতু বিচনী ল'ব পাৰে বুলি কয় গতিকে এয়া বিচনীবোৰ এনেকৈ ধুই দিছে তাৰপিছত আপোনালোকক এটা বস্তু দেখুৱাই আছোঁ বস্তুটো হৈছে এইয়া চাওক আমাৰ কি ধুনীয়া ফুল ফুলিছে এইয়া গোলাপ ফুল ফুলিছে দেখিছে আৰু সেইজোপাত ধুনীয়াকৈ জবা লাগি আছে জবা ফুল লাগি আছে ধুনীয়াকৈ আৰু আৰু এইফালে সৰু সৰু পোৱালিবিলাকে হুঁচৰি মাৰিবলৈ আহিলে মই যে কৈছিলোঁ মণ্টুদাৰ ভায়েক আহিব বুলি আৰু ভণ্টিক লৈ যাব আৰু এয়া আহিলে দেখিছে ইয়াত মানুহে গাড়ীখন আহি ৰৈ গ'ল তেওঁলোকে নোসোমালে দেৰি হৈ যাবৰ কাৰণে আৰু তাইক বিদায় দিছে মাক একেবাৰে দুমাহৰ কাৰণে পঢ়িবৰ কাৰণে তাই মানে যাব ওলাইছে আৰু অঁ হে গাইজ ভণ্টি গুচি গ'ল আৰু মই ক্লাছ কৰিলোঁ মোৰ ক্লাছ থাকে সদায় তো আন্ধাৰ হৈ গ'ল এইখিনি আগচা আমি এতিয়া মুকলি বিহু চাবলৈ গৈ আছোঁ আমাৰ আছুৱে পাতে কলিয়াবৰত আৰু আমাক আন্ধাৰ দেখাত দেখিছে আপোনালোকে ইগনোৰ কৰিব আমাৰ কথাখিনি শুনক খালি আমি এতিয়া গৈ আছোঁ আৰু তাত গৈ লগ পাই আছোঁ দিয়ক আমি জাগা পাই গ'লোঁ এতিয়াহে জাগা পাইছোঁ অঁ হয় হয় অঁ মায়ে কাৰোবাক চিনি পাইছে গতিকে সেনেকৈ দেখাইছে বেগটো লোৱা না তো মই দেখাওঁ আপোনালোকক আমি পাই গ'লোঁ অকণমান জাগা ইমান মানুহ হয় বহুত মানুহ গতিকে সেনেকৈ দেখাব লগা হৈছে চিকেন ৰোল বিৰিয়ানী এনেকৈ আৰু মই আৰু মা আছে কাষতে এইয়া মা মা নাখায় আৰু ঘৰ নাখাব গতিকে আমি খাম এতিয়া
এতিয়া তোমাৰ ভাগৰ লাগিছে মানে প্ৰগ্ৰাম চালো প্ৰথমতে সিটিয়ে বনাছিলোঁ তাৰপিছতে ৰৈ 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 ভাবিছিলোঁ গুচি আহিম নেকি এনেকুৱা লাগিল তাৰপিছতে ৰৈ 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 ভাবিলোঁ পালোঁ চিট তাৰপিছতে সেই চিট পাই বহি পেলাই মোৰ লগৰজনী নিকি তাই আৰু মা আৰু আছে তেনেকৈ আছিলে পলিহত মই মানে ফোন নকৰিলোঁ আৰু বেলেগ ফালে আছে তো আমিকেইজনী পটককৈ চাই গুচি আহিলোঁ আৰু আৰু ভিডিঅ'টো আজি দেৰি নকৰোঁ ইমান ইমানতে আৰু শেষ কৰিম বহুতখিনি সময় হ'ল আৰু বাকী মোৰ ভিডিঅ'বিলাক যোনে যোনে চাই আছে বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ আৰু এনেকৈ মোৰ ভিডিঅ' চাই যাব মোক আগুৱাই নিব আৰু তাকে আজি ভণ্টিও গ'ল তাইৰ প্ৰগ্ৰেম আছে আপোনালোকে আশীৰ্বাদ কৰিব তাইৰ যদি প্ৰগ্ৰেমবোৰ এইটো এই দুমাহ ভালকৈ যেন প্ৰগ্ৰেম কৰে মন্তুদাৰ লগত আৰু আমাৰ ঘৰত হয়তো মন্তুদা আহিব গতিকে অহাৰ দিনাখন আপোনালোকক দেখুৱাম আৰু গতিকে আজি মানে নোসোমালে তেওঁলোকে মানে ৰাস্তাতে মানে লগ কৰিলে আৰু ভণ্টিক লৈ গ'ল গতিকে আপোনালোকক নেক্সট যেতিয়া মন্তুদা আহিব তেতিয়া নিশ্চয় দেখাম আপোনালোকক আপোনালোকে মোৰ ভিডিঅ' চাব চাই থাকিব আৰু বেলেগ একো নকওঁ আৰু বহুত দেৰি হৈ গৈছে এতিয়া বাই বাই টাটা গুড নাইট